সোণৰ পালেঙতে টোপনি যাব সৈন্যৰ সাজেৰে হায়ৈ ঘুমতি যাব ৰূপৰ বানে বতাত সুখৰ ভাত খাব ৰূপৰ বানে বতাত সুখৰ ভাত খাব অচিন দেশৰে পৰীৰ কুঁৱৰী মইনাৰ কইনা হ'ব অজান মলুকত ৰজা হৈয়ে ৰব অজান মলুকত ৰজা হৈয়ে ৰব মইনা ধন্য হ'ব আমাৰে মইনা হায়ৈ টোপনি যাব হৈছে ৰ'বা মই এইকেইটা মেলি লওঁ তাৰপাছত যাম দেই ৰ'বা যোন দাদা ঘৰ যাবা স্কুলত দুষ্ট নকৰিবা দেই তুমি ভাল ল'ৰা নহয় জানো ধুনুকে থাকিবা তেতিয়াহে ছাৰহঁতে ভাল বুলি ক'ব এতিয়া আমাৰ দেহাই জোতা পিন্ধিব বেগ ল'ব কাৰো লগত কাজিয়া নকৰিবা দেই এতিয়া মূৰা চুৰি দিওঁ চাওঁ এফালে দিয়া মূৰটো
পানী আছে পানী মায়ো ও মাই মাই মই স্কুলৰ পৰা আহিলোঁ মাই ও মাই মাই ভাত হ'লনে মোৰ বহুত ভোক লাগিছে ইয়াতে বহাহি মাই তুমি নোখোৱা তুমি খোৱাচোন মই খাম মাই এবাৰ মোক জন্মদিনত কি দিবানো জন্মদিনত ভাল কিবা এটা দিম দিয়া মোক এবাৰ জুঞ্জুৰানা গিটাৰখন দিবা নেকি গিটাৰ বহুত দাম চলো বোপাই এইবাৰ বেলেগ কিবা এটাকে দিম অহাবাৰ দিম দিয়া না মা লাগিবই মা দিবানে মা অ মা দিবানে মা গিটাৰ মা গিটাৰ গিটাৰ মা অ মা গিটাৰ আপুনি বাৰু মোক জীৱনৰ দুৱাৰ দলিতে কিয় এনেকৈ নিথৰুৱাকৈ গুচি গ'ল আজি আপুনি থকা হ'লে গীটাৰখন মই এতিয়া
কেনেকৈ আনি দিওঁ তাক 4-5 হাজাৰকৈ টকা ক'ত পাম মই এতিয়া তাৰ মানে মায়ে সেইদিনাখন খাৰুযোৰ বন্ধকত থৈহে মোলৈ গীটাৰখন আনিছিল মা এইবাৰ তোমাৰ জন্মদিনত তোমাক তোমাৰ সেই খাৰুযোৰে উভতাই আনি দিম মই তোমাক কৈছিলোঁ নহয় তোমাৰ খাৰুযোৰ উভতাই আনি দিম বুলি এয়া লোৱা তোমাৰ মৰমৰ চিন সঁচাকৈ মাৰ সমান কোনো হ'ব নোৱাৰে মা তুমি অনন্য বাবা বাবা যেতিয়া চকুলো সৰে হাত বুলাই দিছিলা মৰমেৰে তোমাৰ নিভাজ মৰমবোৰ নৈ হৈ বিয়পে মোৰ শিৰে শিৰে নিচুকনি গীত এটি হৈ খুৱাইছিলা মৰমেৰে নিচুকনি গীত এটি হৈ খুৱাইছিলা আলফুলে তুমি অনন্য মা জীয়াই থকাৰ প্ৰেৰণা মা তুমি অনন্য জীয়াই থকাৰ প্ৰেৰণা